প্ৰিয় বন্ধু বান্ধৱীসকল, পুনৰ সাংবাদিকসকলৰ জীৱনলৈ আহিলে এক দুখৰ খবৰ। অসমৰ জনপ্ৰিয় তথা জ্যেষ্ঠ সাংবাদিকজনৰ সেই খবৰটোৱে সমগ্ৰ ৰাজ্যবাসীৰ লগতে সংবাদ জগততো শোকৰ ছাঁ পেলাইছে। হয়, অসমৰ জ্যেষ্ঠ সাংবাদিক ধ্ৰুৱজ্যোতি শইকীয়াৰ দেহাৱসান। আসাম ট্ৰিবিউন, দ্য চেণ্টিনেল, নাগালেণ্ড পোষ্ট আদিত সাংবাদিকতাৰে পৰিচয় লাভ কৰা জ্যেষ্ঠ সাংবাদিক ধ্ৰুৱজ্যোতি শইকীয়াৰ দেহাৱসানৰ খবৰে সমগ্ৰ সংবাদ জগতৰ লগতে ৰাজ্যবাসীতো শোকৰ ছাঁ পেলাইছে। অসুস্থতাত ভুগি থকা জনপ্ৰিয় সাংবাদিকজনে জি এম চি এইচত চিকিৎসাধীন কৰি আছিল যদিও সুস্থ হৈ নুঠিল জনপ্ৰিয় সাংবাদিক ধ্ৰুৱজ্যোতি শইকীয়া। অৱশেষত বিয়লি 4:30 জি এম চি এইচত শেষ নিশা ত্যাগ কৰে জনপ্ৰিয় সাংবাদিকজনে। ভিডিঅ'ৰ শেষত জনপ্ৰিয় সাংবাদিক ধ্ৰুৱজ্যোতি শইকীয়াৰ আত্মাই যেন চিৰশান্তি লাভ কৰে তাৰেই কামনা কৰিছোঁ।